কবিতাৰ শিৰোনাম অসমীয়া ডেকাৰ উক্তি। কবি জ্যোতিপ্ৰসাদ আগৰৱালা। আবৃত্তি দীপজ্যোতি দাস। শক্তিপুত্ৰ মই ভক্তি বুকুত লৈ মুক্তি প্ৰয়াসী হৈ অৰ্জুন মই গান্ধী মই ময়ে ধনঞ্জয় মৃত্যুক কৰিছো জয়। ময়ে অসমৰ ময়ে ভাৰতৰ ময়ে ডেকা ল'ৰা অগ্নিময়। ময়ে ভাৰতৰ নবীন সূৰ্য পূৰ্বাচলত বজাও দুৰ্য। মোৰ পোহৰৰ গানে আকাশে আকাশে দেশে মহাদেশে মুগ্ধ কৰিব আলোক যাত্ৰী। শেষ হ'ব শেষ নোহোৱা ৰাত্ৰি কৰিম জগত জয় নবীন সূৰ্যময়। উপচি আহিব পোহৰৰ ঢল লুইতৰ দৰে ফেনে ফটুকাৰে। ফেনিল শুভ্ৰ জ্যোতি প্ৰপাতৰ জল হাতী পতিয়ে দি ঐৰা বাটে দি কটনগৰৰ অলি গলিয়ে দি কত মেধাবীৰ মহামনীষীৰ মনৰ মাজেদি কবীন্দ্ৰ জিনিহম মহামনীষাৰ মহাসাগৰ উত্তৰম। ধন্যবাদ।